Hello viewers, মই nitulgogoi আপোনালোকক স্বাগতম জনাইছো মোৰ চেনেল enthusiast ব্লগলৈ। আজি মই আপোনালোকৰ আগত এখন কিবোৰ্ড লৈ আহিছো যিখন কিবোৰ্ড ল্যাপটপ, ডেস্কটপ আৰু টিভি, এন্ড্ৰইড যিবোৰ টিভি থাকে এইবোৰতো লগাব পাৰিব। Logitechৰ হয় কিবোৰ্ডখন K400 Plus যিখন টাচপেড লগা আছে। আহক আমি কিবোৰ্ডখন ভালকৈ ওচৰৰ পৰা চাওঁ। আহক আমি এতিয়া কিবোৰ্ডখন আনবক্সিং কৰো। মই প্ৰথমতে আগতে এবাৰ খুলিয়ে থোৱা আছে। এতিয়া আপুনি এইটো পেকেটটো এনে খুলিব। খুলিয়ে প্ৰথম কিবোৰ্ডখনে দেখি পাব এখন কিবোৰ্ড। ইয়াত দুই এখন ম্যানুৱেল আছে। এখন ইমানটা দৰকাৰী নহয়। কিন্তু যোনে নাজানে তেওঁ চাই লব পাৰিব যে কোড কেনেকৈ ইয়াৰ বেটাৰীটো লগাই হেতু চাই লব পাৰিব। অফ অন বুটাম কোন পিনে আছে হেতু চাই লব পাৰিব। এখনে হৈছে ইয়াৰ Logitech 400 Plus কিবোৰ্ড। লাইট ওয়েটৰ হয়, ধুনীয়া সাইজৰ। ইয়াত পাৱাৰ ল্যাপটপ অফ কৰিবৰ কাৰণে সুইচ দিছে আৰু কিবোৰ্ডখন অফ অন কৰিবৰ কাৰণে এটো ইয়াত সুইচ দিছে। ইয়াত অফ অন ৰেড মানে হৈছে অফ আৰু গ্ৰীন মানে হৈছে আপোনাৰ অন হৈছে। আৰু বেটাৰীৰ দ্বাৰা চালিত হয় এখন। বেটাৰীটো ইয়াত লাগি থাকে। ৰাবাৰ গ্ৰিপ দিয়া হৈছে যাতে পিছলি না যায়। কিবোৰ বহুত সফট কি। ওজনো ভাল, সাইজও ধুনীয়া আৰু এখন হল ইয়াত টাচপেড দিয়া হৈছে ল্যাপটপৰ কাৰণে। ইয়াত লেফট ক্লিক ৰাইট ক্লিক দুইটা যেনেকৈ ল্যাপটপৰ টাচপেড থাকে তেনেকৈ সেম ইয়াতো দিয়া হৈছে। আৰু ইয়াত আপোনাৰ এটা এক্সট্ৰা বুটাম দিয়া হৈছে যোনটো আপুনি চলাবলৈ বহুত সুবিধা পাব। লেফট ক্লিক আপুনি এইপিনে কাৰ্সাৰডাল লৰাব মেলিব পাৰিব আৰু এইপিনে ক্লিক কৰিব পাৰিব। এইটো লেফট ক্লিক এইপিনে দিয়া হৈছে আৰু ভলিউম মিউট বুটাম, ভলিউম আপ ডাউন এই গোটেইখিনি ইয়াত দিয়া হৈছে। আৰু ওপৰত যিখিনি আপুনি দেখিছে F1 F2 F3 এইখিনি ইয়াত মাল্টি সুইচ হয়। ইয়াত FN বুটাম ল্যাপটপৰ যি ধৰণে এটা বুটামে দুটা কাম কৰে FN সুইচটো দবাই ইয়াতো সেম তেনে ধৰণে হয়। FN দবাই আপুনি বেলেগ কামত ইউজ কৰিব পাৰিব। এখন কিবোৰ্ড আপুনি ল্যাপটপত লগাব পাৰিব, ডেস্কটপত লগাব পাৰিব আৰু আপুনি অল ইন ওয়ান ডেস্কটপ নতুনকৈ অহা আজিকালি যিবোৰ এন্ড্ৰইড টিভি আছে এইবোৰতো এখন লগাব পাৰিব। আৰু ইয়াৰ মেইন খাসিয়ত হৈছে আপোনাৰ এইখন ইয়াত বেটাৰী দুটা লাগে। আপোনাক মই এবাৰ খুলি দেখাইছো। এইপিনৰ পৰা আপুনি পিছপিনলৈ টানি দিলে খোল খাই যাব। ইয়াত লগাই থোৱা আছে বেটাৰী। মই দুটা পেন্সিল বেটাৰী লাগে দুটা। আৰু ইয়াৰ যোনটো ৱাইফাই নহয় এটো ওয়্যাৰলেস বুলি কয়। ওয়্যাৰলেস ৰিসিভাৰ এটো ইয়াত সোমাই থাকে। কেতিয়াবা ইয়াতো সোমাই থাকে আৰু কেতিয়াবা পেকেটৰ ইয়াতো সোমাই দিয়ে তেওঁলোকে। এটো ইয়াত সোমাই থাকে। যদি ইয়াত বিচাৰি নাপায় ইয়াত পাব, যদি ইয়াত পায় ইয়াত নাপায় তেনেকৈ আৰু। এটো ল্যাপটপৰ ইয়াতে লগাব। আৰু ৰিসিভাৰ আপুনি দুই তিনটা বেলেগ Logitechৰ কিবোৰ্ড মাউছৰ লগতে এটো কাম কৰি ইউনিভাৰ্সাল হয়। তো ইয়াতে লগাব USB পইণ্টত এটো লগালে হৈ গ'ল। এটো মানুহে ভুল বুজে এটো ব্লুটুথ বা ওয়াইফাই বুলি ভাবে। এটো একচুয়ালি ওয়্যাৰলেস হয়। এটো ইয়াৰ লগত কানেক্ট কৰিবৰ কাৰণে ব্লুটুথ বা ওয়াইফাই নহয়। তাৰ পিছত আপোনাৰ ইয়াত যখন টাচপেড আছে জাস্টাৰ সাপোৰ্ট কৰে। ইয়াত আপুনি ধৰক এতিয়া কিবা এটা ওয়ালপেপাৰ হওক বা ফটো হওক পিনচ টু জুম আপুনি জুম কৰিব পাৰিব, জুম আউট কৰিব, জুম ইন কৰিব, ইয়াৰ পৰাই কৰিব পাৰি। ভাল কিবোৰ্ড। আৰু মাউছৰ যোনটো আপোনাৰ স্পিড আছে বহুত ইয়াত বহুখিনিয়ে ভাল। মই আগতে এবাৰ ইউজ কৰি চাইছিলোঁ। এখন বহুত স্পিড মাউছৰ পইণ্টটো বহুত স্পিড হয় আৰু কি বুটামবোৰ বহুত সফট হয় আৰু লাইট ওয়েট। আৰু আপোনাৰ সাইডৰ পিনৰ পৰা চাওক আপুনি কিমানটো হয়। একদম ধুনীয়া থিন। মই আপোনাক এতিয়া লগাই দেখাইছো। বেটাৰীটো আপুনি ইয়াত চাই লব প্লাস কোন পিনে মাইনাস কোন পিনে। এটো এনেকৈ কৰি আৰু বেলেগ বিশেষ একোৱে নাই। এটো ইয়াত লগাব ডাইৰেক্ট অন কৰিব চলিবই। আৰু এইখনৰ মেইন খাসিয়তে হৈছে আপোনাৰ ইয়াৰ বেটাৰী বেকআপ আপুনি 18 মান্থছৰ লৈকে ইয়াত বেটাৰী বেকআপ পাব। আপুনি 1 বছৰ পাৰ হৈ যাব কিন্তু বেটাৰী হেক নকব। হেতুৰ ক্ষেত্ৰত আপুনি বেলেগবোৰ কোম্পানীৰ লগত তুলনা কৰিলে এইখন কিবোৰ্ডৰ বেটাৰী বেকআপ বহুত পাব। আৰু ইয়াৰ 10 মিটাৰৰ পৰা আঁতৰৰ পৰা আপুনি এটো কন্ট্ৰোল কৰিব পাৰিব। এটো ইয়াত যদি লগাই থৈ আপুনি 10 মিটাৰ গলেও কোনো কানেক্টিংৰ ক্ষেত্ৰত অসুবিধা নাপাব। ধুনীয়াকৈ কানেক্ট আপুনি কন্ট্ৰোল কৰিব পাৰিব। যিকোনো যতে লগাই আপুনি ল্যাপটপ হওক ডেস্কটপ হওক 10 মিটাৰ আঁতৰৰ পৰাই কন্ট্ৰোল কৰিব পাৰিব। আহক ফ্ৰেন্ডছ আমি এতিয়া এটো লগাই চাওঁ কি ধৰণে কাম কৰে আমি চাওঁ এবাৰ। এটো অফ আছে ইয়াত এতিয়া। এটো আপুনি USB পইণ্ট আছে USB পইণ্টত লগাওক। মই ল্যাপটপত এনেকৈ লগাই লৈছো।
এইটো এবাৰ অন কৰি দিওঁ অন কৰক এতিয়া আপুনি ট্ৰাই কৰক যে হৈছে নাই হয় এইটো মই এতিয়া উইন্ডোজ বটনটো প্ৰেছ কৰিম সব ধুনীয়াকৈ কাম কৰিছে এতিয়া মই দেখুৱাম ইয়াত আপোনালোকৰ এই ক্লিকটো কাম কৰে নে নকৰে কি ধৰণে কাম কৰে এতিয়া আপুনি এটো গল মিনিমাইজ কৰি দিও মই ইয়াৰ পৰাই সব চলাই দেখাইছো আপোনালোক এটো মিনিমাইজ হৈ গল ইয়াত এতিয়া আপুনি মাই কম্পিউটাৰ ডাবল ক্লিক কৰিব হলে ইয়াতে টিক টিক দুবাৰ মাৰক এটো অন হৈ গল এটো ধুনীয়াকৈ কাম কৰিছে মানে বৰ ধুনীয়া এইখনো বহুত সফট আৰু মাউসৰ পইণ্টটো বহুত সোনকালে যায় স্পিড আছে আৰু এটো আপোনাৰ কিবোৰ্ডটো লজিটেকৰ একদম মোৰ কাৰণে কি লজিটেক কিবোৰ্ড সদায় ফাৰ্স্ট চইচত থাকে বহুত ভাল কিবোৰ্ড হয় फ्रेंड्स एटू मैं এতিয়া আপোনালোকক ধুনীয়াকৈ ইয়াৰ ফটোবোৰ মাৰি মাৰি দিম আপোনালোকে অনুভৱ কৰিব পাৰিব যে কিবোৰ্ডখন কেনেকুৱা কি কথা আজিলৈ ইমানটোৱে লজিটেক কিবোৰ্ডখন আপোনাৰ বহুত ভাল হয় যদি কিবা আপোনালোকে ইয়াৰ বিষয়ে জানে বা মোক ক'বলগীয়া থাকে মোৰ কমেন্ট বক্সত আপোনালোকে জনাব